বন্ধুসকল, আজি আপোনালোকক এণ্ড্ৰইডৰ তিনিটা অ'চাম এপ্লিকেশ্যন দেখাম, যিবিলাক এপ্লিকেশ্যনৰ চাইজ 1 MB বা তাতোকৈও কম। এপ্লিকেশ্যনবিলাক ব্যৱহাৰ কৰি মই ভালে পাইছোঁ। আহক চাওঁ এই এপ্লিকেশ্যনবিলাক কি কি। তাৰ আগত কওঁ, আপুনি যদি আমাৰ এই চেনেলটোত প্ৰথম ভিডিঅ' চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আমি নেক্সট ভিডিঅ' এটা আপলোড কৰি ন'টিফিকেশ্যনৰ মাধ্যমেৰে আপোনালোকক জনাব পাৰোঁ। আহক আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ইয়াৰে প্ৰথম যিটো এপ্লিকেশ্যনটোৰ নাম হৈছে চিম্পুল ব্ৰাউজিং। ইয়াৰ লিংক আৰু বাকী দুটা এপ্লিকেশ্যনৰ সৈতে, অৰ্থাৎ তিনিওটা এপ্লিকেশ্যনৰ লিংক মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত দি দিম, তাৰ পৰা আপোনালোকে এপ্লিকেশ্যনবিলাক ইনষ্টল কৰি ল'ব পাৰিব। চিম্পুল ব্ৰাউজিং অনলি 0.98 MB এটা এপ্লিকেশ্যন, 1 MB নহয়, তাতোকৈ কম এটা এপ্লিকেশ্যন। এইটো এটা ধুনীয়া ব্ৰাউজাৰ হয়। ইয়াত আপুনি যিকোনো বস্তুৰ চাৰ্চ কৰিব পাৰে অন্যান্য ব্ৰাউজাৰৰ নিচিনাই। এই ব্ৰাউজাৰটো খুলিলে আপুনি বিশেষ একো দেখা নাপাব, ওপৰত জাষ্ট দেখা পাব যে URL। URLত গৈ আপুনি যিকোনো চাৰ্চ কৰিব পাৰে। মই জাষ্ট ইমেজ লিখি চাৰ্চ কৰিছোঁ। চাব পাৰিছে কিমান ফাষ্ট ইমেজৰ ৰিজাল্ট আমাক দেখাইছে। এইটো এটা ধুনীয়া ব্ৰাউজাৰ হয়। তাৰপিছতো ইয়াত আপুনি ইউটিউবত ভিডিঅ'বিলাক চাব পাৰিব। কোনো ধৰণৰ বাফাৰিং নোহোৱাকৈ আপুনি ইউটিউবত ভিডিঅ' চাব পাৰিব, আপুনি ইউজ কৰি চাব পাৰে। 2 নম্বৰ এপ্লিকেশ্যনটোৰ নাম হৈছে পাৱাৰ বাটন টু ভলিউম বাটন। এই এপ্লিকেশ্যনটোৰ কাম হৈছে আপোনাৰ ডিভাইচৰ পাৱাৰ বাটনে যদি কাম নকৰে বা আপোনাৰ ডিভাইচৰ পাৱাৰ বাটনটো যদি তলফালে সোমাই গৈছে, আপুনি পাৱাৰ বাটনত প্ৰেছ কৰিব নোৱাৰে, তেনেহ'লে এপ্লিকেশ্যনটো আপুনি ব্যৱহাৰ কৰিব পাৰে। এই এপ্লিকেশ্যনটো ব্যৱহাৰ কৰি আপোনাৰ ভলিউমৰ যিকেইটা বাটন আছে, দুটা বাটন, এই ভলিউমৰ বাটনকেইটা পাৱাৰ বাটন হিচাপে ইউজ কৰিব পাৰিব। এপ্লিকেশ্যনটো খুবেই সৰু, অনলি 313 KB এটা এপ্লিকেশ্যন। এপ্লিকেশ্যনটো অ'পেন কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব। তাত আপুনি দেখা পাব যে বুট, এইটো এনেবল কৰি দিব, আৰু তলত আৰু এটা অপশ্যন আছে যে স্ক্ৰীণ অফ, এইটো আপুনি এনেবল কৰি দিব। এনেবল কৰাৰ সময়ত আমাক দেখাব যে ডিভাইচ এডমিনিষ্ট্ৰেটৰ এক্টিভ কৰিব লাগে, আপুনি জাষ্ট এক্টিভ কৰি দিব। এক্টিভ কৰি দিয়াৰ পিছত আমাৰ কামটো হৈ গৈছে। এতিয়া যদি আপোনাৰ ডিভাইচৰ স্ক্ৰীণটো অফ কৰি দিয়া, তাৰপিছত ভলিউমৰ যিটো আপ বাটন বা ডাউন বাটন আছে, ইয়াৰ যিকোনো এটা বাটন প্ৰেছ কৰাৰ লগে লগে স্ক্ৰীণটো অন হৈ যাব। চাব পাৰিছে এই এপ্লিকেশ্যনটো ধুনীয়াকৈ কাম কৰে, আপুনি ব্যৱহাৰ কৰি চাব পাৰে। 3 নম্বৰ এপ্লিকেশ্যনটো হৈছে লাইট লাঞ্চ, লাইট 3D লাঞ্চাৰ। এপ্লিকেশ্যনটো অনলি 66 KB এটা লাঞ্চাৰ হয়। এই লাঞ্চাৰটো বহুত ভাল এটা লাঞ্চাৰ, আপুনি ব্যৱহাৰ কৰি চাব পাৰে। এইটো খুবেই সৰু এটা লাঞ্চাৰ, অনলি 66 KB। লাঞ্চাৰটো আপুনি জাষ্ট ইনষ্টল কৰাৰ পিছত অ'পেন কৰিব। অ'পেন কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ খোল খাব। আপুনি ইচ্ছা কৰিলে মোবাইলৰ স্ক্ৰীণত আঙুলিৰে এইকেইটা জুম আউট, জুম ইন কৰিব পাৰে। যদি আপুনি এইটো জুম আউট কৰি দিয়ে, তেনেহ'লে আপোনাৰ ডিভাইচত ইনষ্টল কৰা যিমান এপ্লিকেশ্যন আছে, সকলোবিলাক এপ্লিকেশ্যন অনলি এটা পেজতহে দেখাব। আৰু যদি এইটো জুম ইন কৰে, তেনেহ'লে এপ্লিকেশ্যনবিলাক ডাঙৰ হৈ আহিব আৰু ইয়াৰ পেজবিলাক বাঢ়ি যাব। আপোনাৰ তলফালে টানি টানি এপ্লিকেশ্যনবিলাক বিচাৰিব লাগিব। এইটো এটা 3D লাঞ্চাৰ হয়। এপ্লিকেশ্যনটো খুবেই সৰু, আপুনি ব্যৱহাৰ কৰি চাব পাৰে। বন্ধুসকল, এই তিনিটা এপ্লিকেশ্যনৰ ভিতৰত কোনটো এপ্লিকেশ্যন আপোনাৰ ব্যৱহাৰ কৰি বেছি ভাল লাগিছে, আমাৰ ভিডিঅ' কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব। আজি এইখিনি আছিলে, পৰৱৰ্তী সময়ত আকৌ লগ পাম। থেংক ইউ।